Hello and what's up বন্ধু হকল কি খবৰ তোমালোকৰ আই হোপ সকলো ভালে আছা মই জুনেদ আৰু তোমালোকে এটা চাই আছা মোৰ চেনেল অসমীয়া ড্ৰাইভাৰ এই চেনেলত এটো মোৰ ফাৰ্স্ট ভিডিও হয় আৰু এটো চেনেলত তোমালোকে ড্ৰাইভিং ৰিলেটেড সকলোখিনি জানিব এন্ড শিকিব পাৰিবা তোমালোক জুনে ড্ৰাইভিং শিকিব বিচাৰি আছা আৰু অটোমোবাইল ৰিলেটেড ভিডিও চাই ভাল পোৱা দেন মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি দিব তোমালোকৰ বহুত হেল্প হ'ব মোৰ ভিডিওখিনি চাই মই তোমালোকক ধুনিয়াকে ড্ৰাইভিং শিকাম অটোমোবাইল ৰিলেটেড ধুনিয়াকে ভিডিও সব দিম তোমালোকে ভিডিওটো চাবা আৰু মোক সাপোৰ্ট কৰিবা সো বলা টাইম ওয়েস্ট নকৰি আজি ভিডিওটো স্টাৰ্ট কৰো আজি তোমালোকক ড্ৰাইভিংৰ একদম বেসিকখিনি শিকাম যোনটো তোমালোকে জনাটো বহুত বেছি ইম্পৰ্টেন্ট হয় ফাৰ্স্ট গাড়ী চলোৱাৰ আগত তোমালোকে গাড়ীখন এবাৰ অবজাৰ্ভ কৰিবা গুটে গাড়ীখন কিমান ডিসটেন্সত আছে কিমান কি আছে যেনেকৈ মোৰ এখন গাড়ী এল্ট্ৰজ হয় মই ইয়াত ফ্ৰন্ট সাইডত চাব পাৰে আপুনি কিমান জায়গা আছে কিমান এৰিয়া কভাৰ কৰে সকলোখিনি প্ৰথমতে চাবা ফাৰ্স্ট গাড়ী চলোৱাৰ আগত এবাৰ গুটে গাড়ীখন তোমালোকে ভালকৈ অবজাৰ্ভ কৰিবা কত কি বস্তু আছে এবাৰ বাহিৰৰ ফালৰ পৰা অবজাৰ্ভ কৰিবা এবাৰ ভিতৰৰ ফালৰ পৰা অবজাৰ্ভ কৰিবা তাৰ পিছত ধুনিয়াকৈ ষ্টিয়াৰিং হুইলটো এবাৰ ফিল কৰিবা এনেকৈ Then তুমি steering wheelৰ right side চাব পাৰা এইকিটা lights control দিয়া আছে আৰু এই left side wiper controls দিয়া আছে এইকিটাও অলপ মনত ৰাখিবা তোমালোকে গাড়ী চলোৱাৰ আগত কিছুমান গাড়ীত এটো উল্টা দিয়া থাকে এইটো wiper control ইফালে দিয়া থাকে আৰু light control উল্টা side এইটো side left side দিয়া থাকে হেতু অলপ মন কৰিবা গাড়ী চলোৱাৰ আগত এইখিনি নোটিস কৰি লবা এইটো এবাৰ মন কৰিবা এইটো ফাৰ্স্ট এনেকে মুভ কৰিবা তো তোমাৰ পাৰ্কিং লাইটটো অন হ'ব গাড়ীৰ তাৰ পিছত এইটো আৰু এবাৰ মুভ কৰিবা তো হেডলাইটটো অন হ'ব এটো অফ সুইচ দিয়া আছে তাৰ পিছত তোমাৰ এটো এনেকে উপৰত কৰিবা তো ইন্ডিকেটৰ জ্বলিব লেফট সাইডৰ আৰু এটো এনেকে তলত কৰিবা তো ৰাইট সাইডৰ ইন্ডিকেটৰ জ্বলিব আৰু মিডলত কৰিলে অফ হৈ যাব এটো এনেকে নিজৰ ফালে টানিলে তোমাৰ পাঁচ লাইট জ্বলিব যেনেকে গাড়ী সাৰি ফ্ৰন্ট সাইডৰ পৰা আহিলে তুমি পাঁচ লাইট দিব পাৰিবা আৰু ৰাতি ওভাৰটেক কৰিব হলে তুমি পাঁচ লাইট দিব পাৰিবা আৰু এটো হাই বিম লো বিম এটো পৰা হ'ব এনেকে ফ্ৰন্ট সাইডত কৰিবা আৰু এটো এবাৰ এনেকে টিপি দিলে এটো পাঁচ লাইট হ'ব তোমাৰ আৰু এনেকে এটো কৰিলে ইন্ডিকেটৰ আৰু এটো কৰিলে ইন্ডিকেটৰ এটো কমন বস্তু হয় সব গাড়ীত সেম থাকে আপুনি যিহে গাড়ী চলোৱা আৰু নেক্সট তোমাৰ এটো ওয়াইপাৰ কন্ট্ৰোল হয় ওয়াইপাৰ কন্ট্ৰোলো সব সেম গাড়ীত সেম থাকে কিছুমান গাড়ীত পিছফালে ওয়াইপাৰো থাকে সো এটা এনেকে পিছফালৰ কাৰণে দিয়া থাকে আৰু বাকি এনেকে ওয়াইপাৰ কন্ট্ৰোল সেম এনেকৈ থাকে সবতে নেক্সট ইম্পৰ্টেন্ট বস্তু হয় তোমাৰ মিৰৰ এখন ভিতৰত মিৰৰ থাকে আৰু দুখন বাহিৰত মিৰৰ থাকে এই দুখন এই তিনিখন মিৰৰ তোমালোকে ধুনিয়াকৈ এডজাস্ট কৰি ল'বা তাৰ পিছতে ধুনিয়াকৈ গাড়ী চলাব পাৰিবা এইকিখন এডজাস্ট নকৰাকৈ তোমালোকে গাড়ী ষ্টাৰ্ট নকৰিবা চলাবলৈ তাৰ পিছত তোমালোকে হৰ্নটো চাই ল'বা হৰ্নটো কোনখিনিত তোমালোকে দিয়া আছে এইখন গাড়ীত ইয়াৰ মাজত হৰ্ন দিয়া নাই কিন্তু কিছুমান গাড়ীত মাজত দিয়া থাকে আৰু কিছুমান গাড়ীত এনেকৈ সাইডত দিয়া থাকে ইয়াত মোৰ এইখন গাড়ীত সাইডত দিয়া আছে চাওক আৰু ইয়াত কিছুমান গাড়ীত মাজত দিয়া থাকে মাজত প্ৰেছ কৰিলে বাজিব সেইটো চেক কৰি ল'বা গাড়ী চলোৱাৰ আগত তাৰ পিছত মোস্ট ইম্পৰ্টেন্ট তোমালোকে গিয়াৰটো চেক কৰিবা যেনেকৈ সব গাড়ীত বেলেগ থাকে গিয়াৰ তোমালোকে এবাৰ গাড়ীত বহিলে চাব পাৰিবা যে গিয়াৰটো কেনেকৈ দিয়া আছে যেনেকৈ মোৰ এই গাড়ীখনত দিয়া আছে 1 এফালে 2 3 4 5 আৰু ৰিভাৰ্সটো এইটো সাইডে তো কিছুমানৰ ৰিভাৰ্সটো 1ৰ এইখিনিত থাকে আৰু মোৰ এইখনত যেনেকৈ ৰিভাৰ্সটো ইয়াত আছে নৰ্মেলি গাড়ীত এনেকৈ থাকে আৰু কিছুমান গাড়ীত ৰিভাৰ্সটো 1ৰ এইখিনিত থাকে আৰু 6 নম্বৰ গিয়াৰ থাকিলে ৰিভাৰ্সৰ জেগা 6 নম্বৰ গিয়াৰটো থাকে আৰু ৰিভাৰ্সটো এইখিনিত থাকে কিন্তু মোস্ট কমন গাড়ীত মানে মোৰ যেনেকৈ পেটাৰ্ণত গিয়াৰটো আছে তেনেকৈ পেটাৰ্ণতে গিয়াৰটো থাকে গিয়াৰটো এবাৰ চাই ল'বা 1 নম্বৰ কেনেকৈ লগাব লাগে এফলে কৰি অলপ বেকা কৰি কেনে 1 নম্বৰ লগাব লাগিব আকৌ 2 নম্বৰ লগাব হ'লে এইটো মাজত আনি ল'ব মাজত মানে যেতিয়া নিউট্ৰেল থাকে তেতিয়া এই জায়গাটো নিউট্ৰেলটো থাকে তাৰ পৰা এনেকৈ কৰি আকৌ ইফালে কৰিলে 2 নম্বৰ আকৌ এইটো পুশ কৰিলে আকৌ সেম জায়গাতে আহি যায় এইটো আকৌ নিউট্ৰেলত আহি যায় আকৌ এইটো 3 নম্বৰত লাগি যাব আৰু এইটো আকৌ কৰিলে এইটো নিউট্ৰেলত আহি যায় আকৌ 4 নম্বৰ তাৰ পৰা এইটো এনেকৈ কৰি আকৌ ইফালে লৈ গ'লে 5 নম্বৰ আৰু ৰিভাৰ্সটো অলপ এনেকৈ বেকা কৰি এনেকৈ এইটো ৰিভাৰ্স লাগি যাব তোমালোকে মই সাজেষ্ট কৰিছো যে গাড়ী চলোৱা আগত এবাৰ ধুনিয়াকৈ ক্লাছটো প্ৰেছ কৰি গিয়াৰ কিটা নিজে এনেকৈ প্ৰেক্টিছ কৰি ল'বা তেতিয়া তোমালোকৰ বহুত হেল্প হ'ব মানুহৰ যেনেকৈ 5টা সেন্স থাকে তেনেকৈ গাড়ীৰো 5টা সেন্স আছে যেনেকৈ এ বি চি এই তিনটা হৈ গ'ল আৰু এই ষ্ট্ৰিংটো আৰু এই গিয়াৰটো এই তিনটা বস্তু হ'লেহে গাড়ীখন চলিব বাকি একো নহ'লেও হ'ব এই তিনটা বস্তু হ'লে ধুনিয়াকৈ গাড়ীখন চলিব পাৰিব তাৰ পিছত তোমালোকে এ বি চি পেডেল কিটা চেক কৰিবা এ বি চি এক্সিলেটৰ ব্ৰেক আৰু ক্লাচ এই তিনটা মনত ৰাখিবা তোমালোকে ফাৰ্স্ট যেতিয়া গাড়ীখন ষ্টাৰ্ট কৰিবা তেতিয়া সদায় ক্লাছটো প্ৰেছ কৰিহে ষ্টাৰ্ট কৰিবা আৰু তোমালোকে ক্লাছটো প্ৰেছ কৰিহে গিয়াৰটো শিফট কৰিব লাগিব
ইয়াত যেনেকৈ দেখিব পাৰিছা তোমালোকে যে 3টা পেডেল আছে আৰু আমাৰ ভৰিৰ মাত্ৰ 2খনহে আছে সো তোমালোকে এখন ভৰি দি ক্লাটচ লেফট সাইডৰ ভৰিখন দি ক্লাটচ প্ৰেছ কৰিব লাগিব আৰু ৰাইট ভৰিখন দি তোমালোকে ব্ৰেক আৰু এক্সেলেৰেটৰ দুটাই কন্ট্ৰোল কৰিব লাগিব আৰু ভৰিখন এনেকুৱা পজিশনতে ৰাখিবা তোমালোকে ৰাইট ভৰিখন সদায় এনেকৈ ব্ৰেকৰ ওপৰতে ৰাখিবা আৰু লেফট ভৰিখন ক্লাছত ৰাখিবা আৰু এক্সেলেৰেটৰটো এই পজিশনটোতে তোমালোকে দিব লাগিব এনেকৈ আৰু গাড়ী চলাৰ মেকানিজমটো বহুতে জানে আৰু বহুতে নাজানে মই তেতিয়াও শিকাইছোঁ তেতিয়া ভালকৈ শিকাই দিছোঁ যে তোমালোকে ফাৰ্ষ্ট ক্লাছটো প্ৰেছ কৰি গাড়ীখন ষ্টাৰ্ট কৰিব লাগিব তাৰপিছত ফাৰ্ষ্ট গিয়াৰ লগাব লাগিব তাৰপৰা তোমালোকে লাহে লাহে ক্লাছটো এৰিব লাগিব ক্লাছটো এটা পইণ্টত এনেকৈ হোল্ড কৰিব লাগিব তাৰপিছত তোমালোকে এক্সেলেৰেটৰটো লাহে লাহে দিব লাগিব তেতিয়া গাড়ীখন আগবাঢ়িব এইটোৱে মেকানিজম হয় তোমালোকে আকৌ গিয়াৰ শিফ্ট কৰিব হ'লে ক্লাছটো প্ৰেছ কৰিব লাগিব আকৌ গিয়াৰ চেঞ্জ কৰিব লাগিব আকৌ ক্লাছটো এৰিব লাগিব আকৌ এক্সেলেৰেটৰ দিলে গাড়ীখন আগবাঢ়িব এইটোৱে মেকানিজম হয় তোমালোকে যদি জানা তে ভালে আৰু যদি নাজানা তেন্তে শিকিব পাৰিবা তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট বস্তু আছে এইটো হেণ্ড ব্ৰেকটো তোমালোকে মন কৰিবা যেতিয়া গাড়ী ষ্টাৰ্ট কৰা টাইমতে তোমালোকে হাতখন হেণ্ড ব্ৰেকতে যাব লাগিব হেণ্ড ব্ৰেকটো ডাউন আছে নে উঠি আছে এতিয়া মোৰ হেণ্ড ব্ৰেকটো উঠি আছে এইটো এনেকৈ অলপ ওপৰ কৰি এইটো প্ৰেছ কৰি এনেকৈ ডাউন কৰি ল'বা এইটো ডাউন হৈ গ'ল আৰু নেক্সট এইটো তোমালোকে এনেকৈ টানি দিলে এইটো উঠি যাব আৰু এইটো যদি এনেকৈ স্লোপিঙত তোমাৰ গাড়ীখন ৰখিছে তেন্তে হেণ্ড ব্ৰেক লগাবা আৰু যদি এনে নৰ্মেলি আছে তেন্তে হেণ্ড ব্ৰেক নলগালেও হ'ব কিন্তু লগালে আৰু নিজৰ গাড়ীৰ সেফটিৰ কাৰণে ভাল আৰু গিয়াৰত থাকিলেও স্লোপিঙত একো প্ৰব্লেম নহয় কিন্তু হেণ্ড ব্ৰেকটো লগালে বেছি ভাল হয় হেণ্ড ব্ৰেকটো সেইকাৰণে তোমালোকে চলোৱাৰ আগত এবাৰ চেক কৰি ল'বা তেন্তে ফ্ৰেণ্ডছ এই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বেছি লং হৈ গৈছে ভিডিঅ'টো মই নেক্সট ভিডিঅ'ত ধুনীয়াকৈ তোমালোকক গাড়ীখন চলাবলৈ শিকাম তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা ভিডিঅ'খিনি চাই থাকিবা তোমালোকে বহুত হেল্প হ'ব গাড়ী শিকিবৰ কাৰণে আৰু যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালা তেন্তে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব নাপাহৰিবা তোমালোকৰ এটা লাইক এটা কমেণ্ট আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় মই তোমালোকক গেৰাণ্টি দিছোঁ ধুনীয়াকৈ গাড়ী চলাব শিকাই দিম থেংক ইউ ছ' মাছ মোৰ ভিডিঅ'টো ইমান দেৰি চোৱাৰ কাৰণে বাই বাই চাইনিং অফ